Hello viewers, welcome to my YouTube channel Daily Information. So, jee okol satro satre apnaloke second allotment or polytechnic or second allotment or seat paise ba apnalokor second allotment or apnalokor upgradation hoise to apnaloke etia ki koribo lagibo ba jee okole second round or seat pale second round or seat pa okole college or ketia jabo lagibo tar bikhoye ei video to alochona korim to apnaloke keneke check koribo falafal nishchoy already apnaloke falafal Check করিছে তথাপি আপোনালোকক দেখুৱাই দিছো অফিচিয়াল ওয়েবসাইটত ভিজিট কৰিব ভিজিট কৰাৰ পিছত আপোনালোকে লগইন কৰিব লগইন কৰাৰ পিছত আপোনালোকৰ জেনেকুৱা আহিছে সেইখিনি নিশ্চয় গম পাইছে তাৰ লগত এটা কথা যে আপোনালোকৰ কিছু মানে ফার্স্ট ৰাউণ্ডত সিট পাইছিলে এতিয়া আপোনালোকৰ কেনসেল দেখুৱাই আছে কেনসেল কিয় দেখুৱাইছে এটো এটা প্ৰশ্ন বা আপোনালোকে আপগ্ৰেডেশন বিচাৰিছিলে যোনটো অপচন আছিলে যে আপগ্ৰেডেশন বিচাৰিছে নেকি তো আপগ্ৰেডেশন বিচাৰিছে আপোনালোকৰ একো চান্স হোৱা নাই কিয় হোৱা নাই তো প্ৰথমে মই লগইন কৰি কৰাখিনি স্কিপ কৰি দিলো লগইন আপোনালোকে কৰি লব নিজৰ নিজৰ এপ্লিকেশ্বন আইডি আৰু পাছৱৰ্ড মাৰি বা জিমেইল মাৰি আপোনালোকে কৰি লব লগইন তো লগইন কৰাৰ পিছত সক এডমিশ্বন যদি আপুনি সেকেন্ড ৰাউণ্ডত সিট পাইছে তথাপি এডমিশ্বন অপচনটো আহিছে বা আপোনালোকৰ যদি আপগ্ৰেডেশ্বন পাইছে তথাপি আপোনালোকৰ এই এডমিশ্বনৰ ইয়াত ক্লিক হিয়াৰ টু ভিউ সিট এলোকেশ্বন এই অপচনটো আহিছে তো ইয়াতে ক্লিক কৰি দিব মই ক্লিক কৰি দিলোঁ কৰাৰ পিছত এইটো চাওক মই যোনটো দি আছোঁ দেখাই আছোঁ এইটো হ'ল তেখেতে অলৰেডি ফাৰ্ষ্ট ৰাউণ্ডত সিট পাইছিলে ছেকেণ্ড ৰাউণ্ডতো তেখেতৰ আপগ্ৰেডেশ্বন হৈছে বা ছেকেণ্ড ৰাউণ্ডতো সিট পাইছে এনেকৈ ক'ব পাৰোঁ ডাইৰেক্ট তো ইয়াতে চাওক এডমিশ্যন ৰিচিপ্ট টিচিপ এইখিনি গোটেইখিনি হৈ গ'ল তো মই এতিয়া একচেপ্ট কৰিম প্ৰথমে একচেপ্ট কৰি দেখুৱাই দিওঁ একচেপ্ট এলোকেশ্যন আপোনালোকে যদি ছেকেণ্ড ৰাউণ্ডত সিট পাইছে তথাপিও এনেকৈ ছেম প্ৰচেছতে একচেপ্ট কৰিব এই তিনিটাতে টিকমাৰ্ক লগাই দিব লগাই দি ছাবমিট কৰি দিব মই ছাবমিট কৰি দিলোঁ চাওক ছাবমিট কৰাৰ পিছত কি আহিব ইউ হেভ একচেপ্ট দি আপগ্ৰেড এলোটমেণ্ট ফৰ এপ্লিকেশ্যন নাম্বাৰ ইমান ইমান আহিছে ইউ আৰ ৰিকুৱেষ্টেড টু কনফাৰ্ম ইট উইথ এলটেড কলেজ কলেজত যাব লাগিব তো এইখিনি মাৰি দিলোঁ মাৰাৰ পিছত জাষ্ট প্ৰিণ্ট ফৰ্ম আণ্ডাৰ ৰিভিউ এট কলেজ প্ৰিণ্ট ফৰ্ম কৰিব এইটোতো আগৰখিনি গ'ল তো এতিয়া প্ৰিণ্ট ফৰ্ম কৰি আপোনালোকে এইটো লৈ যাব লাগিব আপুনি যেতিয়া যাব অৰ্থাৎ ফাৰ্ষ্ট ৰাউণ্ডত ছেকেণ্ড ৰাউণ্ডত যদি ছিট পাইছে তথাপিও এইখন লৈ যাব লাগিব বা আপগ্ৰেডেশ্যন যদি হৈছে তথাপিও এইখন লৈ যাব লাগিব চাওক এই প্ৰিণ্ট ফৰ্ম এইখনৰ দৰকাৰ নাই চৰি স্ক্ৰীনশ্বটটো লৈ যাব স্ক্ৰীনশ্বট লৈ গ'লে এইটো প্ৰিণ্ট ফৰ্ম মানে আপুনি যে প্ৰথমে যোনখিনি ডিটেইল দিছিলে সেইখিনি আহিছে এইটো জাষ্ট এটা স্ক্ৰীনশ্বট লৈ যাব বাছ লৈ আপুনি কেতিয়া যাব লাগিব প্ৰথম আপোনালোকে চাওক তলত এইটো এটা দেখাই দিওঁ এডমিশ্যন কেনচেল প্ৰথম যোনটো এলটমেণ্ট পাইছিলে সেইটো কেনচেল হৈছে কিয় আপগ্ৰেডেশ্যন হৈছে আপগ্ৰেডেশ্যন মানে কি আপুনি আগতে এইটো চাওক এই ল'ৰাটোৱে দুই নম্বৰ চইচত ছিট পাইছিলে বৰ্তমান এক নম্বৰত দিছে এক নম্বৰ মানে আপোনাৰ বেষ্ট দুই নম্বৰ তাতকৈ অলপ তলত এনেকুৱা বুজাইছে গুড বেটাৰ বেষ্ট যেনেকুৱা আছে আপুনি এক নম্বৰ বেষ্ট বুলি ধৰিছে দুই নম্বৰ বেটাৰ তিনি নম্বৰ আপুনি গুড বুলি ধৰিছে তেনেহ'লে গুড বেটাৰ বেষ্টতে ছিট পাই গৈছে এক নম্বৰ সেইটো বেষ্ট বুলি ধৰি লৈছে সেইকাৰণে এক নম্বৰত আপোনাক ছিট দিছে আপোনাৰ বেষ্ট বুলি যোনটো ভাবিছে সেইটোতে ছিট দি দিছে তো আপুনি ছিট পাই গ'লে এক নম্বৰতে এতিয়াতো আৰু প্ৰব্লেম নাই তো এতিয়া আপোনাৰ আপগ্ৰেডেশ্যন হোৱা সেইটোহে বৰ্তমান এডমিশ্যন ল'ব লাগিব বা তাতহে আপুনি এডমিশ্যন হ'ব লাগিব আৰু আগত যোনটো গুড বুলি কৈছোঁ তিনি নম্বৰত ধৰি লওক পাইছিলে সেই গুডটো বৰ্তমান কেনচেল হৈ গৈছে কাৰণ বেষ্টটোত আপুনি পাই গৈছে তো এইখিনি নিশ্চয় বুজিছে সেইকাৰণে এইটো কেনচেল দেখুৱাইছে অটো কেনচেল হৈ যাব কেনচেল হৈ সেই ধৰক এইটো দুই নম্বৰ প্ৰিফাৰেঞ্চত বঙাইগাঁও পাইছিলে বঙাইগাঁৱত একেটা ছিটটোত বেলেগ কোনোবাই ছিট পাইছে তো এতিয়া কথা হ'ল যিসকলে আপোনালোকে আপগ্ৰেডেশ্যন পালে বা ছেকেণ্ড ৰাউণ্ডত ছিট পালে আপোনালোকে কলেজত কেতিয়া যাব লাগিব মই অলৰেডি শ্বিডিউলটো শ্বেয়াৰ কৰি ভিডিঅ' বনাইছিলোঁ কিন্তু ৰিভাইজ হ'ল হয়তো বহুতে ৰিভাইজ শ্বিডিউল চোৱা নাই তো চাওক ইয়াতে এলটমেণ্ট অফ ছিট অফ ছেকেণ্ড অনলাইন কাউন্সেলিং এইটো 29 জুলাইত আহি গ'ল তো 29 জুলাইত আহি গ'ল যদি এতিয়া চাওক আপোনালোকে একচেপ্ট কৰিব লাগিব একচেপ্টেণ্ট লেটাৰ আপলোড কৰিব দিয়া নাই কিন্তু ইয়াতে কৈছে যদিও চাওক 10 নম্বৰত যোনটো দিছে 29 অৰ্থাৎ আজিৰ পৰা 31 তাৰিখ অৰ্থাৎ এই তিনিদিনৰ ভিতৰত আপুনি একচেপ্ট কৰিব লাগিব অনলাইনত একচেপ্ট কৰিব লাগিব আৰু আপোনালোকে ৰিপৰ্টিং এলং উইথ ডকুমেণ্টছ অৰিজিনেল ডকুমেণ্টছ লৈ যাব লাগিব ভেৰিফিকেশ্যন এট ৰেচপেক্টিভ ইনষ্টিটিউট আপুনি য'ত আপগ্ৰেডেশ্যন পাইছে তাত যাব লাগিব বা আপুনি য'ত ছেকেণ্ড ৰাউণ্ডত ছিট পাইছে ছেকেণ্ড এলটমেণ্টত ছিট পাইছে সেই কলেজত আপুনি যাব লাগিব অনলাইনত আগতে একচেপ্ট কৰি তাৰপিছত অৰিজিনেল ডকুমেণ্টছখিনি লৈ কি কি ডকুমেণ্টছ লাগিব সেইখিনি অলৰেডি শ্বেয়াৰ কৰিছোঁৱে সেই ডকুমেণ্টছখিনি লৈ আপুনি 30 তাৰিখৰ পৰা 3 আগষ্টৰ ভিতৰত যাব লাগিব 30 জুলাইৰ পৰা 3 আগষ্টৰ ভিতৰত আপুনি নিজৰ নিজৰ কলেজ অৰ্থাৎ য'ত ছিট পাইছে তাত যাব লাগিব তো নিশ্চয় কথাখিনি গম পাইছে যে কেতিয়া যাব লাগিব যিসকলে ছেকেণ্ড ৰাউণ্ডত ছিট পাইছে তোমালোকে কলেজত যোৱা এডমিশ্যন হোৱা বাছ তাৰপিছত যদিও মনৰ পচন্দত ছিট পোৱা নাই হয়তো আৰু আপগ্ৰেডেশ্যন হ'ব কাৰণ আৰু এলটমেণ্ট আহিব 5টামান ৰাউণ্ড হ'বয়ে তো আপোনালোকে নিশ্চিত থাকক যে যদি মাৰ্ক ভাল আছে যে মোৰো আপগ্ৰেডেশ্যন হোৱাৰ চান্স এটা আছে তো নিশ্চয় কথাখিনি বুজি পাইছে এতিয়ালৈ ইমানে থেংক ইউ